কিৰেণ ৰিজিজুৱে কি কৈছে মই নাজানো, ভাৰত চৰকাৰে আমাৰ লগত এইবিলাক কথাও নাই। কিৰেণ ৰিজিজুৱে কিবা অৰুণাচলৰ পলিটিক্সৰ কাৰণে কৈছে, আমাৰ লগত এইবিলাক কথা হোৱাও নাই। আৰু আমি গতিকে এইবিলাক যিবিলাক কথা কৈছে সেইটো কথা চাকমা হাজং কোনো মানুহে মোক আজিলৈকে লগো কৰা নাই, ভাৰত চৰকাৰে একো কথা পতা নাই। কিৰেণ ৰিজিজুৱে কি কৈছে মই ইলেকশ্যনৰ পিছত তেওঁৰ লগত পাতি ল'ম। সেইখিনিক আমি অসমৰ নাগৰিকত্ব দিম, সেইখিনিৰ কাৰণে মই ব্যৱস্থা কৰিছোঁ। যিখিনি অৰুণাচলত অসমীয়া মানুহ আছে, এইবাৰ বাংলাদেশৰ পৰা অসমীয়া দাস, কলিতা, গগৈ, কোচ, কছাৰী, মৰাণ, মটক এই মানুহখিনিক অসমীয়া নাগৰিক। মৰিয়ংকা ৬-৭ হাজাৰ মানুহ আছে, মেইনলি মৰাণ গাঁৱে আছে। কিৰেণ ৰিজিজুৰ মই কথা নাজানো, কিৰেণ ৰিজিজুৱে কি কৈছে তেওঁতো ভাৰত চৰকাৰৰ কোনো তেনেকুৱা দায়িত্বটো নাই। কিন্তু অকল আমি মৰাণ মটক এই মানুহখিনিক আমি পিআৰচি দিম। গতিকে মৰাণ মটকৰ লগত বেলেগ কমিউনিটিক মিক্স কৰিব নালাগে। কিৰেণ ৰিজিজুৱে কি কৈছে মই নাজানো, ভাৰত চৰকাৰে আমাৰ লগত এইবিলাক কথাও নাই। কিৰেণ ৰিজিজুৱে কিবা অৰুণাচলৰ পলিটিক্সৰ কাৰণে কৈছে, আমাৰ লগত এইবিলাক কথা হোৱাও নাই। আৰু আমি গতিকে এইবিলাক যিবিলাক কথা কৈছে সেইটো কথা চাকমা হাজং কোনো মানুহে মোক আজিলৈকে লগো কৰা নাই, ভাৰত চৰকাৰে একো কথা পতা নাই। কিৰেণ ৰিজিজুৱে কি কৈছে মই ইলেকশ্যনৰ পিছত তেওঁৰ লগত পাতি ল'ম। সেইখিনিক আমি অসমৰ নাগৰিকত্ব দিম, সেইখিনিৰ কাৰণে মই ব্যৱস্থা কৰিছোঁ। যিখিনি অৰুণাচলত অসমীয়া মানুহ আছে, এইবাৰ বাংলাদেশৰ পৰা অসমীয়া দাস, কলিতা, গগৈ, কোচ, কছাৰী, মৰাণ, মটক এই মানুহখিনিক অসমীয়া নাগৰিক। মৰিয়ংকা ৬-৭ হাজাৰ মানুহ আছে, মেইনলি মৰাণ গাঁৱে আছে। কিৰেণ ৰিজিজুৰ মই কথা নাজানো, কিৰেণ ৰিজিজুৱে কি কৈছে তেওঁতো ভাৰত চৰকাৰৰ কোনো তেনেকুৱা দায়িত্বটো নাই। কিন্তু অকল আমি মৰাণ মটক এই মানুহখিনিক আমি পিআৰচি দিম। গতিকে মৰাণ মটকৰ লগত বেলেগ কমিউনিটিক মিক্স কৰিব নালাগে। কিৰেণ ৰিজিজুৱে কি কৈছে মই নাজানো, ভাৰত চৰকাৰে আমাৰ লগত এইবিলাক কথাও নাই। কিৰেণ ৰিজিজুৱে কিবা অৰুণাচলৰ পলিটিক্সৰ কাৰণে কৈছে, আমাৰ লগত এইবিলাক কথা হোৱাও নাই। আৰু আমি গতিকে এইবিলাক যিবিলাক কথা কৈছে সেইটো কথা চাকমা হাজং কোনো মানুহে মোক আজিলৈকে লগো কৰা নাই, ভাৰত চৰকাৰে একো কথা পতা নাই। কিৰেণ ৰিজিজুৱে কি কৈছে মই ইলেকশ্যনৰ পিছত তেওঁৰ লগত পাতি ল'ম। সেইখিনিক আমি অসমৰ নাগৰিকত্ব দিম, সেইখিনিৰ কাৰণে মই ব্যৱস্থা কৰিছোঁ। যিখিনি অৰুণাচলত অসমীয়া মানুহ আছে, এইবাৰ বাংলাদেশৰ পৰা অসমীয়া দাস, কলিতা, গগৈ, কোচ, কছাৰী, মৰাণ, মটক এই মানুহখিনিক অসমীয়া নাগৰিক। মৰিয়ংকা ৬-৭ হাজাৰ মানুহ আছে, মেইনলি মৰাণ গাঁৱে আছে। কিৰেণ ৰিজিজুৰ মই কথা নাজানো, কিৰেণ ৰিজিজুৱে কি কৈছে তেওঁতো ভাৰত চৰকাৰৰ কোনো তেনেকুৱা দায়িত্বটো নাই। কিন্তু অকল আমি মৰাণ মটক এই মানুহখিনিক আমি পিআৰচি দিম। গতিকে মৰাণ মটকৰ লগত বেলেগ কমিউনিটিক মিক্স কৰিব নালাগে।